কেইটামান মোৰ বস্তু আছে, আজি দেখাই আছো মই আপোনালোকক। একচুৱেলি এইখন মোৰ পঢ়া টেবুল হয় এইখন, কিন্তু মানে এতিয়া মানে জধং মধং ইয়াতে মই ভগৱান আছে আৰু, এই পঢ়া জীৱনৰ পৰা এনেকৈ আছে। ইয়াতে ধূপ চুপ দিওঁ, এতিয়াও দিওঁ। আৰু আজি কেইটামান বস্তু উলিয়াই আছোঁ, এইকেইটা কি বস্তু মই আপোনালোকক এটা এটাকৈ দেখুৱাই আছোঁ দেই। এইটো হ'ল মোৰ বিয়াত, কি আমাৰ বিয়াত মানে বিনিহঁতৰ ঘৰৰ পৰা মোক দিছিলে যেতিয়া দৰা সাজি গৈছিলোঁ তেতিয়া। এইটো বাঁহাটো মানে ঘড়ীটো আছে আৰু, এইটো লগত সেইটো আৰু মানে এইটো বিনিয়ে গিফ্ট দিছিলে মোক, এইটো কাৰণে মই ৰাখি থৈছোঁ। এতিয়া বেয়া হৈ গ'ল বাৰু গ্লাছযোৰ। গ্লাছ তাৰপিছত এইখন হ'ল বিনি বিয়া কাৰ্ড, ধুনীয়াকৈ ৰাখি থৈছোঁ। এইকেইটা হ'ল পুৰণা সময়ৰ স্মৃতিস্বৰূপে ৰাখি থৈছোঁ, মানে ইমান খোৱা লিঞ্চি কিনি থৈ দিছিলোঁ, ইয়াত থাকক আৰু, ইয়াত খোৱা নহ'ল। এইখন হ'ল মোৰ ভৱিষ্যতে কেতিয়াবা মানে ক্ৰমান্বয়ে বিলুপ্ত হৈ যাব, গতিকে ৰাখি থৈ দিছোঁ। এইটো হ'ল দুটকীয়া নোট, সেইটোও এইটো হ'ল দুটকীয়া নোট, এইটো ক্ৰমান্বয়ে নোহোৱা হৈ যাবগৈ, গতিকে কিবা আঁকি বাকি থৈ দিলোঁ, এইটো কেতিয়াবা নহ'লে খৰচ হৈ যায় বুলি আঁকি বাকি থৈ দিছিলোঁ, এইটো নোহোৱা হৈ যাব, গতিকে এইটোও ৰাখিছোঁ। তাকে শেষত এটা আৰু এটা আছে, এইটো হ'ল মোৰ দাদা এজন দুলাল দা, মালেছিয়া গৈছিলে, গৈ কোবালামপুৰ ইয়াত লিখা আছে, এইটো চাবিৰিং এটা লৈ আহিছিলে। চাবিৰিংটো ক'ত আছে ৰাখি থৈছোঁ, এইটো হ'ল চাবিৰিংটো, মালেছিয়াৰ মানে এইটো নোট হয় কিনি, এইটো মালেছিয়াৰ নোট হয়। আৰু এইখন কি হয় মই দেখাই আছোঁ, আপোনালোকে ভাবিছে চাগে এইখন কি হ'ল, মডেল কুৱেশ্যন বেংক 2016, মই দেখাই আছোঁ এইখন কি হয়। বিনিৰ ওচৰত আগত গৈ লওঁ, আমি একচুৱেলি তেজপুৰ যাবলৈ গৈ আছিলোঁ, তাৰ আগত এটা ভিডিঅ' পটককৈ শ্বুট কৰি লৈছোঁ, এখন এখন মনত আছে, মনত আছে কিয় নাই বাৰু। মোক ৰাতি 3 বজাত জগাই পেলাই মোক ইকনমিক্স পঢ়াইছিলে, মনে মনে ফুচ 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 কৰি কুৱেশ্যন এনচাৰ দিছিলে, তাৰমানে হ'ল কি আমাৰ যেতিয়া প্ৰথম অৱস্থাত খুব যুদ্ধ চলিল, যেতিয়া মানে মাহঁতে মানে বিনিক অকণমান বেছি মানে হেৰি কৰিছিলে, কি কয় মানে সেইটো হয়েই বাৰু, গতিকে সেই অকণমান বাধা চাধা দিছিলে আৰু। তাৰপিছতে তেতিয়া কি হ'ল মানে তাই অলপমান পঢ়াত অকণ প্ৰব্লেম হৈ গৈছিলে, তাৰপিছতে মানে তেতিয়া হাই ছেকেণ্ডেৰী ফাইনেল আছিলে, আৰু মই কি কৰিছিলোঁ, মই এখন মডেল কিনিছিলোঁ, মডেল কিনিছিলোঁ, আৰু ইয়াৰ পৰা মই মানে মোৰ অভিজ্ঞতাৰে 5 বছৰমানৰ দেখাই আছোঁ ৰ'ব। এনেকুৱা এইবিলাক প্ৰশ্ন চশ্নবিলাক কিমান বছৰ নহয় মানে টু থাউজেণ্ড ফৰ্টিনৰ কুৱেশ্যন পেপাৰ এইখন, মানে এইখন হ'ল 2014ৰ, তেনেকৈ মানে মই বিভিন্ন ধৰণৰ কুৱেশ্যন পেপাৰ মানে বহুত বছৰ 5 বছৰমানৰ কুৱেশ্যন পেপাৰৰ কমনবিলাক বাছি বাছি বিনিক দিছিলোঁ, কেনেকৈ দিছিলোঁ, তেতিয়াতো হোৱাটছআপ নাছিলে ফটো মাৰি দিবলৈ, কি কৰিছিলে মই বিনিৰটো হোৱাটছআপ নাছিলে, সৰু ফোন আছিলে তাই, তেতিয়া কি কৰিছিলোঁ মানে এই প্ৰশ্ন উত্তৰবোৰ ধৰি লওক, এইটো উপভোক্তাৰ দৰ সূচক পাইকাৰী দৰ সূচকৰ ধাৰণা পাৰ্থক্য স্পষ্ট কৰা, ইয়াত ইমান এইবিলাক যে উপভোক্তাৰ দৰ সূচক হ'ল উপভোক্তাৰ দ্বাৰা ক্ৰয় কৰা নিৰ্দিষ্ট পৰিমাণৰ দ্ৰব্য সামগ্ৰীৰ দৰ সূচক, এইখিনি কেনেকৈ লিখিছিলোঁ জানেনে, উপভোক্তাৰ UPAVUKTAR উপভোক্তাৰ দৰ, এনেকৈ মেছেজ লিখি পেলাই মানে তাইক মেছেজত চেণ্ড কৰিছিলোঁ, মানে টেক্সট মেছেজ লিখি পেলাই অটোগ্ৰাফ অফ মাই বেষ্ট বাডিজ, আপোনালোকে জনাবচোন অটোগ্ৰাফ কোনে কোনে ইউজ কৰিছিলে, এইখন চাওক, ইয়াতে মই দিছ অটোগ্ৰাফ বুক বিলংছ টু অনুপম, প্ৰথম অটোগ্ৰাফ মই কোনে দিছে চাওক, বৰ্ষাৰাণী বিষয়া, টু হেপিয়েষ্ট মমেণ্ট লিখা নাই, হবি ডেন্সিং, লিচেনিং টু মিউজিক, মষ্ট এডমাইৰেবল পাৰ্চন মাধুৰী দীক্ষিত, এম্বিশ্যন টু বি এ গুড হিউমেন বিং, লাভ অলৱেজ বৰষা বুলি লিখিছিলে 23/4/2003 এইখন মোক দিছে, অ' বিনি এইখন কাৰ দেখিছানে নাই, মোক প্ৰথম প্ৰথম অটোগ্ৰাফ কোনে দিছে দেখিছানে নাই, তুমি বহুত লাকি দেখোন, মই প্ৰথম এইটো ফোন দেই,
এখানে লিখি পারিছিল এ দেখিছ না ফোন নম্বর দিছে ফোন নম্বর দিছে পাঞ্জাবাড়ী জানো কোনে দিলে তুমি গম পাবা না অনুপম তো অনুপম উইথ লাভ এটো কোনে দিছে কয় এটো কার হব পায় তুমি কোয়াছন অনুমান আছে না রবি শর্মা আপোনালোকৰ লগতে মোকো দেখাইছে তেওঁ যিসকলে চাই আছে এতিয়া এইটো ভিডিঅ' বৰ্ষাবাৰ যদি একদম ঘনিষ্ঠ কোনোবাই চাইছে প্লিজ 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 আপোনালোকে এই ভিডিঅ'টো প্লিজ এবাৰ এবাৰ তেওঁক দেখাব গোটেইটো নেদেখালেও অন্ততঃ তেওঁ যে অটোগ্ৰাফটো মোৰ মিষ্টাৰক দিছিলে সেই উজনি দুজনী শ্বুটিং কৰাৰ সময়ত প্লিজ এবাৰ সেই ক্লিপটো দেখাব ৰবি শৰ্মাৰ লগত বৰ্ষাবাই মানে এনেকে চিনাকি কৰিছিলে বৰ্ষা বা বুলি মাতিছিলো যেতিয়া ৰবি শৰ্মাৰ লগত চিনাকি কৰি দিছিলে ৰবি এয়া মোৰ ভাইটি এনেকে বুলি চিনাকি কৰি দিছিলে মানে বৰ্ষা মানে মই মানে আগদিনাখন বৰ্ষা বাৰ লগত মই কথা পাতি গৈছিলো মানে ৰাতি শ্বুটিং আছিলে এটা ঠাইত যে বৰ্ষা বাৰ লগত মই বোলো বৰ্ষা বা মই আপোনাৰ ফেন হয় এনেকে কিবা বুলি কৈছিলো পাহৰিলো ইমান মনত নাই তাৰপিছত আৰু মোৰ লগত কথা পাতি কৈছে তোমালোকৰ কথা পাতি বহুত ভাল লাগিলে পিছদিনাখন মানে এনেকে হস্পিটেলত শ্বুটিং হৈ আছে মই গৈ পেলাই আঁতৰৰ পৰা চাই আছো ইমান মানুহ আছে মাতি পেলাই চলাইছে তেনেকুৱাতে মানে মোৰ চকু চকুৱে পৰিলে মোক মাতি নিছে অনুপম এনেকে কৈছে মাতি নিছে মাতি নি পেলাই ৰবি শৰ্মাৰ লগত চিনাকি কৰি দিছে মানে সেই মুহূৰ্তবোৰ সঁচাকে বহুত ভাল লাগিছিলে ঘৰত কেনেকুৱা গালি খাইছিলো তেতিয়া মানে টিউচন কৰি আছিলো টিউচনৰ পৰা গৈ পেলাই মনে মনে শ্বুটিং চাইছিলো মায়ে এইফালে বতাহ বৰষুণ